Hello my dear friends and students, aji moi ei video tut class 10 maths or chapter 7 or example 6 ortat udahoron 6 tu koram sailwa question te ki koise question tu moi ate pati rakhisu 4, -3 aru 8, 5 bindu hongjugi rekha khondok 3:1 anupatot antar bibhakta kara bindu tur sthanaanko nirnoy kara ete so question e ki koise moi bujhay asu so duta bindu ase দলি সেই টুটা বিন্দু স্থানাঙ্ক যেটো দিয়া আছে এটো 4, -3 এটা বিন্দু আৰু এটা বিন্দু আছে এটো ইয়াতে ধৰিলো যেটো স্থানাঙ্ক আছে 8, 5 এই দুটা বিন্দু দিয়া আছে আৰু এই বিন্দু দুটা সংযোগী রেখাখণ্ড যেটো হৈছে এটুক 3:1 অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাঙ্ক নিৰ্ণয় কৰিব লাগে তেনেহলে ধৰি লৈছো এটা বিন্দু ইয়াতে আছে এটো 3 এই রেখাটুক 3:1 অনুপাতত ভাগ কৰিছে ধৰি লোৱা এই সেটক 3 ভাগ দিছে 3 ভাগ দিছে আৰু এই সেটক 1 ভাগ দিছে 3 ভাগ আৰু 1 ভাগত ভাগ কৰিছে সেই কাৰণে 3:1 বুলি কৈছে এনেকা ধৰি লৈছো তেনলে এই বিন্দুটোৰ আমি স্থানাঙ্ক উলাব লাগে তেনলে এটুক মই এবি ধৰি লও এটুক বি ধৰো আৰু এই ধৰি লৈছো পি বিন্দুটোৱে এবি রেখাখণ্ডক 3:1 অনুপাতত ভাগ কৰিছে এখিনি মই ধৰি লও ইয়াতে So, I am going to show P window to A. A B rekhakhandok 3:1 anupatot antar bibhakta korise mane 3:1 bagot bhag korise. So, I am going to ulabo lage P bindur sthanaanko. Tenole iyate likhidu P bindur sthanaanko. P bindur sthanaanko. Etu ulabo lage. So, I P bindur sthanaanko ulabo loi eta khutro ase. Ei khutro mote ami kori dile. এটো লাই যাব তেনলে এটো এবোৰ হৈছে এক্স ওয়াই এটো এক্স ওয়াই তেনলে এখিনি এক্সক এক্স1 ধৰো এটো ওয়াইৰ ওয়াই1 ধৰো আৰু হেটোৰ এক্সক এক্স2 আৰু ওয়াইক ওয়াই2 বুলি ধৰিলো এতিয়া এইমতে মই খুত্ৰত আনি পেলাই বহুম সোৱা খুত্ৰটো হৈছে m1 x2 + m2 x1 ডিভাইডেড বাই m1 + m2 comma ako swa m1 y2 plus m2 y1 divided by m1 plus m2 ei khutro tu swa ei khutro tu tumaloke mugosta monot rakhilo ba tetia hole amar jitu bindur sthanaanko ulaboloi kobo hetu bindur sthanaanko ulai diba ratio dia thakile eta swa m hoise ikhini m1 e2 m2 e2 ikhini m1 aru e2 m2 তেনলে ইয়াতে m1 হৈছে 3 ইনটু x2 সো ইয়াতে x2 কিমান x2 8 ধৰিছো আমি 8 প্লাস m2 m2 হৈছে 1 ইনটু x1 x1 ধৰা হৈছে 4 ডিভাইডেড বাই m1 প্লাস m2 তেনলে m1 3 m2 1 তেনলে 3 প্লাস 1 হ'ব এইখিনি তেনে কোৱা সোৱা ইয়াতে m1 m1 হৈছে কিমান 3 ইনটু y2 y2 is 5 5 plus m2 m2 is 1 into y1 y1 is minus 3 minus 3 is a kick on a bigger place so tolot m1 plus m2 m1 is 3 plus m2 is 1 it take any calculate correct you amar p bindur sthanaanko hoye jabo so 3 8 gun 24 plus 4 gun 4 tolot ase 3 3 যোগ 1 4 আৰু ইয়াতে 3 5 গুণ 15 প্লাস প্লাস 92 প্লাসে মাইনাসে মাইনাস 1 3 গুণ 3 আৰু তলত 3 আৰু 1 4 এতিয়া আৰু অলপ ক্যালকুলেট কৰি লওঁ 24 আৰু 4 28 28 আৰু তলত আছে 4 কমা এখিনি 15 পৰা 3 গলে থাকিব 12 তলত আছে 4 4 28 যাব 7 বার 4 7 গুণ 28 আৰু 4 12 যাব 3 বার তেনলে ইয়াতে বাকি থাকিল 7 কমা ইয়াতে থাকিল 3 এতে কি সোয়া পি বিন্দুটোৰ স্থানাঙ্ক লৈ গৈছে 7,3 মানে এই বিন্দু দুটা সংযোগী রেখাখণ্ডক 3:1 অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাঙ্ক তেনলে ইয়াতে মই কোৱেশ্চনৰ পৰা বনাই পেলাই ষ্টেটমেন্টটো লিখি দিও সো ইয়াতে মই কোৱেশ্চনৰ পৰা বনাই পেলাই লিখি লৈছো সো কি লিখিছো minus 4, -3 আৰু 8,5 বিন্দু সংযোগী রেখাখণ্ডক 3:1 অনুপাতত অন্তৰ্বিভক্ত কৰা বিন্দুটোৰ স্থানাঙ্ক 7,3
এইটো ইয়াৰ পৰা চাই লিখি লৈছোঁ। আৰু কুৱেশ্যন এইটোৱে কৈছিল চোৱা, এই বিন্দু দুটা সংযোগী ৰেখাখণ্ডক 3:1 অনুপাতত অন্তৰ্বিভক্ত কৰা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা। তেনেহ'লে এই গোটেইখিনি লিখি লিখিছোঁ, স্থানাংকটো হ'ল 7.3, বা তোমালোকে ইমানলৈকে লিখিলেই হ'ল পি বিন্দুৰ স্থানাংক, ইমানলৈকে লিখিলে ফুল মাৰ্ক পাই যাবা, বা গোটেইখিনি লিখিলেতো ভাল কথা। এতিয়া চোৱা কুৱেশ্যনটো ইয়াতে সমাপ্ত হৈছে, আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা, আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা। ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।